গুটে কিজনকে আপোনালোকে ইয়াত আহিলে লগ পাব আৰু গুটে কিজনৰ লগতে আপোনালোকে কথা পাতি যিকোনো এখন গাড়ী লব পাৰিব হুণ্ডাই ভেনু আছে মারুতি ডিজায়াৰ আছে ওয়েগনাৰ আছে সেলেরো আছে হুণ্ডাই ইয়ন পাই যাব প্ৰত্যেকৰ ঘৰে ঘৰে এখন গাড়ী হোৱাটো মই বিচাৰো তো আপোনালোকে বিচাৰে তো আপোনালোক আহক যদি সেকেন্ড হ্যান্ড গাড়ী এখন যদি আপুনি লয় তেতিয়াহলে আপুনি গাড়ীখন যদি 3 লাখত কিনিছে 3 বছৰ চলাই আপুনি 3 লাখতে বেচিব পাৰিব নমস্কাৰ স্বাগতম জনাইছো নতুন এটা ভিডিঅলৈ আজি আহিছো মই গুৱাহাটী আদাবাৰী বিমল ট্ৰুভেলত আৰু আপোনালোকে এই বিমল ট্ৰুভেলৰ পৰা গাড়ী লব পাৰিব তো আপোনালোকৰ মন পছন্দৰ গাড়ীখন এই বিমল ট্ৰুভেলত পাই যাব গুৱাহাটী আৰু মোৰ চেনেলটো ইতালৈকে যদি আপোনালোকে সাবস্ক্রাইব কৰা নাই তো সাবস্ক্রাইব কৰিব মোৰ ওয়াইফৰ এটা চেনেল আছে পারবিন আসামিজ বুলি ব্লগ ভিডিও বনাই তো সেই চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰিব লগতে তেওঁলোকৰ ইয়াত কি কি ফেচিলিটি আছে তেওঁলোকৰ ইয়াত ৰিফাইনেন্স হয় নে নহয় তেওঁলোকে আপোনালোকক মোৰ চেনেলৰ তৰফৰ পৰা আহিলে তো আপোনালোকক তেওঁলোকে অফাৰ দিবনে নিদি আৰু মই এতিয়া আপোনালোকক পৰিচয় কৰাই দিব ওলাইছোঁ ট্ৰুভেল সেলস এক্সিকিউটিভ আপোনালোকক পৰিচয় কৰাই দিব ওলাইছোঁ তো নমস্কাৰ দাদা নমস্কাৰ তো আপোনালোকৰ ট্ৰুভেললৈ আজি আহিলোঁ মই তো আপোনাৰ গুড নেমটো কওক নমস্কাৰ মোৰ নাম গণেশ বৈশ্য হয় আচ্ছা চ' মই আমাৰ ইয়াতে ডি এছ চি পষ্টত আছোঁ হয় পি অ' চি ডি এছ চি আচ্ছা চ' চেলছটো মই চাওঁ আচ্ছা আৰু মোৰ দুজা আছে হয় মোৰ লগতে হয় আমি তিনিজনে চাই আছোঁ আচ্ছা দাদা মই আপোনাক এটা কথা সুধিব বিচাৰিছোঁ তো আপোনালোকৰ ইয়াতে গাড়ী কিমান ষ্টক আছে আমাৰ 50 ষ্টক আছে ছাৰ এতিয়া এভেইলেবল আচ্ছা তো আপোনালোকৰ এই ট্ৰু ভেলু এড্ৰেছটো প্ৰপাৰলি কৈ দিয়ক ট্ৰু ভেলু হয় বিমল অট' এজেঞ্চি বুলিও জনা হয় তো আৰু আমাৰ নিউ কাৰো পায় আৰু ছেকেণ্ড হেণ্ডো পায় আচ্ছা চ' আমাৰ ট্ৰু ভেলুটো একেলগেই আছে আচ্ছা গুৱাহাটী আদাবাৰী আমাৰ এইটো ষ্টেবল আছে বাছ ষ্টপৰ ওচৰতে নিয়াৰ আচ্ছা গুৱাহাটী আদাবাৰী আহিলে পাই যাব নিশ্চয় নিশ্চয় আৰু ইয়াত খুদিলে এইটো গম পাই যাব আদাবাৰীত ক'ৰবাত খুদিলেও বাছ ষ্টপৰ ওচৰত গম পাই যাব আদাবাৰী বিমল ক'ত আছে তো আপোনালোকক মই এটা কথা কওঁ তো আপোনালোকে যদি দাদাৰ লগত যদি কথা পাতিব বিচাৰে দাদাৰ নম্বৰটো স্ক্ৰীণত আহি আছে তো আপোনালোকে ফোন কৰিব ৰাতি একেবাৰে ফোন নকৰিব ফোন কৰিলে অফিচ টাইমত ফোন কৰিব অফিচ টাইমত ফোন কৰিলে তো আপোনালোকে যিকোনো ডিটেইলছ পাব দাদা মই আৰু এটা কথা সোধোঁ তো আপোনালোকক ইয়াতে গাড়ী কি কি গাড়ী আছে বৰ্তমান আমাৰ ট্ৰু ভেলুত আমাৰ গোটেইখিনি ভেহিকেলে পায় আপোনাৰ আদাৰ যেনেকৈ মাৰুতি ভেহিকেলৰ পৰা আদাৰ ভেহিকেলো পাই যায় বাট আমাৰ যিটো আমাৰ ৱাৰেণ্টি পিৰিয়ডৰ গাড়ী হয় সেইটো আপোনাৰ উইডেন 7 ইয়াৰৰ গাড়ী হ'ব লাগিব মাৰুতি গাড়ী দেন আপুনি ৱাৰেণ্টি পিৰিয়ডত পাব উইডেন 6 মান্থৰ আচ্ছা আৰু যদি উইডেন 3 ইয়াৰৰ ভিতৰত থাকে দেন আপুনি 1 ইয়াৰৰ আপুনি ৱাৰেণ্টি পাব 3 ফ্ৰী চাৰ্ভিচ পাব আৰু আপোনালোকৰ গাড়ীটো ইয়াতো এক্সচেঞ্জ হৈ যায় হৈ যায় ছাৰ এক্সচেঞ্জ মানে ধৰক পুৰণা দি নতুন লৈ যাব পাৰে নিশ্চয় নিশ্চয় পাৰিব লৈ যাব পাৰিব ন আপোনালোকৰ গাড়ী কিবা এক্সিডেণ্ট গাড়ী ৰাখে নেকি চ' তেনেকুৱা যদি থাকে আমি খুলি ভাঙি কৈ দিওঁ কথাষাৰ কাষ্টমাৰক যাতে তেওঁ এখন গাড়ী ল'ব আহিলে তেওঁ ছেটিছফাই ট'টেলি হওক আচ্ছা কাৰণ কিয় আমি মিছা কথা কৈ কিনে গাড়ীটো নিদিওঁ কাৰণ তেওঁ যাতে গাড়ী এখন যিহেতু নিব তেওঁৰ কাৰণে নতুনেই হ'ব গাড়ী আচ্ছা ত' আমি খুলি ভাঙি কৈ দিওঁ তেওঁ যদি মটিভ কৰে যে তথাপিও মই ল'ব পাৰোঁ দেন এইটো তেওঁৰ কল আচ্ছা ত' আপোনালোকক দেৰি নকৰোঁ মই এতিয়া এখন এখন গাড়ী ডিটেইলছ দিবৰ কাৰণে চেষ্টা কৰোঁ ত' এইখন আপোনাৰ হুণ্ডাই ভেনু ভেনু এইখনৰ প্ৰাইচ কিমান আহিব এইখন 2020ৰ হৈছে গাড়ীখন আচ্ছা তো এইখনৰ আপোনাৰ আমাৰ লগোৱা আছে 7 লাখ 7 লাখ হয় 20 গাড়ী এইখন আচ্ছা আৰু ৰিফাইনেন্স হৈ যাব ছাৰ তো এভেইলেবল আছে কিমান টকা ডাউন পে'মেণ্ট দিব লাগিব এইখনৰ এইখনৰ আপোনাৰ মেক্স টু মেক্স 2 লাখ টকা ডাউন পে'মেণ্ট দিলে পাই যাব 2 লাখ টকা ডাউন পে'মেণ্টত হুণ্ডাই ভেনু লৈ যাব পাৰিব লগত ডকুমেণ্ট আপোনালোকে ট্ৰেন্সফাৰ হয় চব কৰি দিব কিনি ইনক্লুড থাকিব আমি চবখিনি কৰাই দিম আচ্ছা আচ্ছা তো কেইদিনৰ ভিতৰত আপোনালোকে এইখন ৰিফাইনেন্স কৰি দিব ৰিফাণ্ড আমাৰ 3 দিনৰ ভিতৰতো কৰি দিব পাৰোঁ যদি ডকুমেণ্ট ছাবমিট কাষ্টমাৰে জলদি কৰে আচ্ছা তেতিয়া আমি পাৰিম আচ্ছা তো নেক্সট দেখা পাইছোঁ অল্টো হয় এখনৰ প্ৰাইচ কিমান আহিব এইটো ছাৰ আপোনাৰ 1,25,000 আহিব প্ৰাইচ এখন আপোনাৰ 28,000 চলা হয় স্পেন আপোনাৰ একো নাই গাড়ীখন নিড এণ্ড ক্লিন আছে কোনো এক্সিডেণ্টৰ গাড়ী নহয় আচ্ছা এইখনটো ৰিফাইনেন্স নহ'ব এইখন ৰিফাণ্ড নহয় ছাৰ এইখনটো কেছ বেচিব লাগিব হয় এইখন কেছত ষ্টেণ্ডাৰ্ড নে আপোনাৰ ষ্টেণ্ডাৰ্ড ছাৰ ষ্টেণ্ডাৰ্ড ন তো গাড়ীটো এক্সিডেণ্ট গাড়ীটো নহয় ছাৰ একো এক্সিডেণ্ট নাই এনেকুৱা হয় আৰু অৰিজিনেল পেডৰ আছে গাড়ী আচ্ছা আৰু কোনো এক্সিডেণ্টেল গাড়ী নহয় এইখন আচ্ছা ৱেগনাৰখনৰ প্ৰাইচটো কওক এইখন আপোনাৰ 2011ৰ গাড়ী হয় ৱেগনাৰ এলেক্স আই আচ্ছা এইখন আপোনাৰ 34,000 কিলোমিটাৰ চলা আছে এইখনৰ অৰিজিনেল পেণ্টতে আছে গাড়ীখন প্ৰাইচটো কিমান আহিব এইটো আপোনাৰ 2 লাখ আপোনাৰ 60,000 আছে লেট প্ৰাইচটো তো আপুনি যদি লয় আপোনাৰ যদি কোনোবা থাকে দেন অলছো এইটো লেছ কৰি দিব 10,000 10,000 টকা মোৰ চেনেলত অফাৰ অহাৰ কাৰণে ফ্ৰী অভিয়াছলি এইটো মই আপোনাৰ কাৰণে কৈ দিম আচ্ছা নেক্সট দেখা পাইছোঁ আৰু এখন অল্টো হয় এখনৰ প্ৰাইচটো কওক এইখন এল্টো এলেক্স আই হয় 2011ৰ আচ্ছা এইখনো অৰিজিনেল পেণ্টতে আছে টাচ পেণ্ট কৰা হোৱা নাই অকণমান স্ক্ৰেচ আছে হয় মাইনৰলি আপুনি দেখা পাবই চাগে এইখিনি হয় হয় আপোনাৰ অকণমান আছে কিন্তু এইটো মাইনৰ হয় এইটো সেইকাৰণে আমি ৰিপেণ্ট কৰা নাই হয় কাৰণ ৰিপেণ্ট কৰিলে টোটেলি লুকছটো বেলেগ আহি যায় আচ্ছা আচ্ছা এইখনৰ প্ৰাইচটো কিমান আহিব এইখন আপোনাৰ 1 লাখ আপোনাৰ 60,000 দিব পাৰিম 1,60,000 এঘাৰ গাড়ী এঘাৰ গাড়ী ন পাৱাৰ এচি পাৱাৰ ষ্টাৰিং আছে এচি ইনক্লুড আছে আৰু হুণ্ডাই ইয়নখনৰ প্ৰাইচটো কওক এইটো 2015ৰ গাড়ী হয় আচ্ছা এইখন আপোনাৰ চলা আছে 38ৰ কিলোমিটাৰ চলা আছে হয় আপোনাৰ এইখন ডিলাইট প্লাছ হয় এইখন আচ্ছা এইটো দুটা পাব পাৱাৰ ষ্টাৰিং এচি ইনক্লুড আছে আচ্ছা প্ৰাইচ কিমান আহিব প্ৰাইচটো আহিব ছাৰ আপোনাৰ 2 লাখ 2 লাখত দিব পাৰিম ছাৰ 2 লাখত দিব পাৰিব গাড়ীটো এক্সিডেণ্ট নাই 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 একো নাই কিবা প্ৰব্লেমটো নাই তেনেকুৱা একো নাই ফাইনেন্স হৈ যাব ছাৰ এভেইলেবল কিমান টকা ডাউন পে'মেণ্ট দিব লাগিব এইটো আপোনাৰ মেক্স টু মেক্স 50,000 দিলে পাই যাব ছাৰ 50,000 টকা ডাউন পে'মেণ্ট লৈ যাব পাৰিব ইয়ন ঠিক আছে নেক্সট দেখা পাইছোঁ এল্ট'
হয় এখন প্রাইস পাও এইটো আপোনার এলেক্সা এখন হয় কোন 2009 আচ্ছা প্রাইস 150 ওছ দিব পাইছে 1.5 লাখ টাকা রিফাইন্যান্স নহব হব স্যার আচ্ছা নেক্সট দেখাবছ ওয়াগনার এখন 2007 হয় এখন রিফান্ড নহব আচ্ছা এখন প্রাইস আইব আপনার 150 150 গাড়ি ওকে আছে ওকে আছে লৈ গলে কাগজপতি সব করে দিব গুটে কিনে গাড়ি ইনক্লুড আচ্ছা নেক্সট দেখাবছ ফোর্ড ফোর্ড ফিস্টাইল হয় 2018 অর আচ্ছা জেনুইন 15000 সোলা গাড়িখন কোনো টাচ পেন নাই কোনো স্ক্র্যাচ নাই পুরো রিপেন একুই নাই অলপ গাড়িখনৰ প্ৰাইচ কিমান আহিব এটো স 450 আমি দিব পাৰিম রিফাইনান্স হৈ যাব এবালে কিমান টকা ডাউন পেমেন্ট কৰিব লাগিব 2 লাখ টকা দিলে হৈ যাব 2 লাখ টকাত নেক্সট দেখাব সু সেলেরু হয় প্ৰাইচ কিমান আহিব এখন আপোনাৰ 4 লাখ হলে দিব পাৰিম স্যার 2018 ৰ গাড়ী হয় হয় কিলোমিটাৰ চলিছে আপোনাৰ 64000 কিলোমিটাৰ আচ্ছা অটোমেটিক গাড়ী হয় এখন অটোমেটিক হয় ডাউন পেমেন্ট কিমান কৰিব লাগিব সেন্সার 2 লাখ বা 180 দিলেও চলি যাব মানে 180000 টকা ডাউন পেমেন্টত সেলেরু লব পাৰিব হয় স্যার ঠিক আছে নেক্সট দেখা পাইছো এখনৰ প্ৰাইচটো কিমান আহিব এটো 6 লাখ 20 হ'ব স্যার 6 লাখ 20000 টকা দামটো কমিব লেস হৈ যাব আচ্ছা মডেল কিমান 2018 2018 কিমান কিলোমিটার চলিছে মডেল হয় আপোনা 47000 16 গাড়ি হয় ZX মডেল হয় রিফাইন্যান্সত লব লাগি হল ডাউন পেমেন্ট কিমান দিব লাগিব এটো 2 লাখ দিব লাগিব স্যার ডাউন পেমেন্ট বাকি আপোনাৰ ফাইনান্স হৈ যাব মানে 2 লাখ টাকা ডাউন পেমেন্টত লৈ যাব পাৰিব তো মোৰ চেনেলত অফাৰ পাইলে কিমান ৰেহাই দিব ডিসকাউণ্ট কৰি দিম স্যার কিমান দিব 10000 আপোনাৰ কাৰণে মই ডিসকাউণ্ট আপোনাৰ ফালৰ পৰা আচ্ছা তো আপোনালোক আহক আৰু এই ডিজাই আপোনালোকে বুকিং কৰক নেক্সট দেখাবছো আৰু এখন ডিজাই এখন ডিজেল হয় ভিডিআই ভিডিআই কিমান চনৰ গাড়ী এখন 2012 স্যার 2012 কি প্ৰাইচ কিমান আহিব এখনৰ আপোনাৰ 250 দিব পাৰিম স্যার 250 ইয়েস অনলি 2 লাখ 50000 কেছ Yes. Refinance নহব refinance 2012 কৰিব নোৱাৰিম স্যার ডকুমেন্ট সব ট্রান্সফার কৰি দিব আহি লাখ 10000 টকা অফার অফার ঠিক আছে তো আপোনালোকক মই গুটে গাড়ীখিনি ডিটেলস দিলু আৰু এই গাড়ীখিনি ভিতৰ যদি আপোনালোকৰ যদি পছন্দ আছে তেতিয়া হলে আপোনালোক আহক এই গুৱাহাটী আদাৰবাৰী বিমল টুৰ ভেলুলৈ আৰু বিমল টুৰ ভেলুৰ পৰা আপোনালোকে refinance হক বা কেছত হক গাড়ী এখন লৈ যাব পাৰিব যদি ভিডিওটো চাই ভাল পালে লাইক কমেন্ট শেয়ার সকলোখিনি কৰিব নতুন এটা ভিডিওলৈ পুনৰ এটা শোৰুমত লগ পাম তো আজি লৈ আহো জয় আই অসম নমস্কাৰ নমস্কাৰ